Hi everyone, this side welcome back to my channel. আশা কৰো সকলোৰে দিনবোৰ ভালে ভালে গৈ আছে। আজি ভিডিওটোত মই আপোনালোকক এটা পাৰ্টিৰ সাৰী লুক দেখাম যেটো আপোনালোকে এটা দেখি আছে। সো মই এই গটে লুকটোত কেনেকৈ ৰেডি হলো মই আপোনালোকক ভিডিওটোত আজি হেয়াই দেখাম আৰু হোপ সো ইউ লাইক ইট। মই একেবাৰে এক্সপাৰ্ট নহয় মেকআপৰ ক্ষেত্ৰত, মই এতিয়াও নিজেও শিকি আছো, জানি আছো বহুতখিনি বস্তু মেকআপৰ বিষয়ে। সো প্লিজ ডোন্ট জাজ মি এণ্ড হোপ সো আপোনালোকে ভিডিওটো চাই এনজয় কৰিব এণ্ড বেছি দেৰি নকৰি let's begin the video. ফাৰ্ষ্টতে মই মোৰ মেকআপটো কৰিম আৰু হেতু কাৰণে ফাৰ্ষ্ট ময়শ্চাৰাইজাৰ এপ্লাই কৰি লৈছো। মই নিভিয়াৰ এপ্লাই কৰিছো এণ্ড দেন এতিয়া মই কৰিছো এপ্লাই প্ৰাইমাৰ যেটো লেকমিৰ এবছলিউট প্ৰাইমাৰটো হেতু মই এপ্লাই কৰিছো। And after that মই ফিটমিৰ মেবেলিনৰ ফিটমি ফাউণ্ডেশ্যনটো এপ্লাই কৰিম। এতিয়া মই কনসিলাৰ এটা এপ্লাই কৰিম LA গাৰ্ল। সো হেতুৰ মই শেডটো মই দি দিম স্ক্ৰিনত। সো মই এতিয়া কনসিলাৰটো এপ্লাই কৰি লৈছো। এতিয়া মই ৱেট এণ্ড ৱাইল্ডৰ কণ্টুৰিং পেলেটটোৰ বানানা পাউডাৰটো বা হাইলাইটিং পাউডাৰ আমি যিয়ে নকওঁ হেতু মই ইউজ কৰিছোঁ। মই ইয়াতে আজি কণ্টুৰিং তেনেকুৱা একো নকৰোঁ, জাষ্ট অকণমান ফৰহেডত কৰিম, মই অলপ পিছত আপোনালোকে দেখা পাব। আৰু এতিয়া মই ৱেট এণ্ড ৱাইল্ডৰে আইব্ৰাও পেঞ্চিল এডাল ইউজ কৰিছোঁ। চ' মই সেইটো এপ্লাই কৰিছোঁ মিডিয়াম ব্ৰাউন, শেডটো মিডিয়াম ব্ৰাউন হয় এণ্ড এনেকৈ মই এপ্লাই কৰি লৈছোঁ। এতিয়া মই ৱেট এণ্ড ৱাইল্ডৰে মই আইশ্বেডো পেলেট এটা লৈছোঁ আৰু তাৰ পৰা মই এইটো শেড ফাৰ্ষ্টতে মই আইলিডত লগাম এণ্ড দেন মই বাকী দুটা কালাৰ ইউজ কৰিম। নেক্সট মই এই কালাৰটো লৈছোঁ এণ্ড আইলিডত লগাইছোঁ। মই বহুত বেছি এক্সপাৰ্ট নহয় মানে আইশ্বেডো এপ্লাই কৰাত, বাট এক্সপেৰিমেণ্ট কৰিব পাৰে মানে নিজৰ ৱেট। চ' মই কোনোবা সময়ত ব্ৰাছ দি এপ্লাই কৰোঁ, কোনোবা সময়ত ফিংগাৰ্ছ দি। চ' মই মিক্স কৰি কিনে মই কেতিয়াবা কৰোঁ। চ' নেক্সট মই এটা কপাৰ কালাৰ এটা মই লৈছোঁ। চ' এনেকৈ লগাই লৈছোঁ। এইটো আইশ্বেডো পেলেটৰ পিগমেণ্টেশ্যনটো বিৰাটেই ভাল। আৰু লাষ্টত মই মিডিল পৰ্শ্যনখিনিত মই অকণমান হাইলাইটিং মানে এটা কালাৰ আছে গোল্ডেন কালাৰ, সেইটো মই দেখাব নহ'ল বাট মই সেইটো লগাইছোঁ। বা এনি কাইণ্ড অফ হাইলাইটিং বস্তু এপ্লাই কৰি দিব পাৰে অলপ হাইলাইট কৰিবৰ কাৰণে। চ' এইটো মোৰ চিম্পল আই মেকআপ এণ্ড আফটাৰ ডেট মই অকণমান ন'জটো কণ্টুৰিং অকণমান কৰিছোঁ, বাট ইমান ভিজিবল হৈছে নে নাই মই নাজানো, বাট অকণমান স্লাইটলি কৰি লৈছিলোঁ। এণ্ড এইটো শ্বেড মই অকণমান এনেই চিক্সত মই জাষ্ট এপ্লাই কৰি চাইছিলোঁ, কিবা বেলেগ এটা ভাবিছিলোঁ, বাট দেন আফটাৰ ডেট মই আকৌ আই শ্বেডৰে এই শ্বেডটো মই এজ এ ব্লাছাৰ ইউজ কৰিছোঁ। আপোনালোকে আই শ্বেডৰ বস্তু ধুনীয়াকৈ আপোনালোকে লগাব পাৰে, যিহেতু একো ডিফাৰেঞ্চ তেনেকুৱা একো ফিল নহয় মোৰ। চ' মই কেতিয়াবা এক্সপেৰিমেণ্ট কৰি থাকোঁ, চ' ট্ৰাই কৰিব পাৰে আপোনালোকেও। চ' এইটো লৈছোঁ মই মেবেলিনৰ হাইলাইটিং পাউডাৰটো, হাইলাইটাৰ চৰি। চ' এইটো মই অলপ লৈ নোজ পাৰ্টটোত লগাইছোঁ এণ্ড চিক ব'ন এৰিয়াত মই লগাম।
সবৰে মেকআপ কৰা ৱে বহুত বেলেগ এণ্ড মই যেহেতু বহুত কিবা এক্সপাৰ্ট নহয় সো মই প্ৰেক্টিক্যালি যেনেকৈ মই নিজে কৰোঁ তেনেকৈ মই আপোনালোকক দেখাইছোঁ এণ্ড ফৰহেডত মই জাষ্ট অকণমান কণ্ট্ৰৰিং পাউডাৰ লগাই লৈছোঁ এণ্ড আফটাৰ ডেট হাইলাইটিং পাউডাৰ হাইলাইটাৰ অকণমান লগাই দিছোঁ হাইলাইটাৰ সদায় গোটেই ফৰহেডত নলগাই মিডল পৰ্চনটোত লগালেই হ'ল আৰু এইটো এতিয়া মই লেকমিৰ এটা আইলাইনাৰ লগাইছোঁ এতিয়া যেটো ওলাইছে হেতু নহয় এটো মই আগতে কিনা এডাল স্কেচ পেন টাইপৰ এটা আছিলে সো হেতু লগাইছো এণ্ড এতিয়া L18ৰ মই কাজলডাল ইউজ কৰিম অকমান ডাৰ্কেন কৰিব কাৰণে আপোনালোকে ব্ল্যাক কালাৰ আই শ্যাডো দিও কৰিব পাৰে সো মই কাজল এপ্লাই কৰিছো এণ্ড যেহেতু মই আই শ্যাডো এপ্লাই কৰোতে লোৱাৰ পৰ্চনত মই এপ্লাই কৰিব পাহৰিছিলো সো মই এতিয়া অলপ আগলে দেখিব আপোনালোকে আই শ্যাডোৰ বস্তুখিনি মই তলতো এপ্লাই কৰিছো সেম কালাৰত এণ্ড এতিয়া মই মেবলিনৰ মাস্কাৰা লগাই লৈছো হাইপাৰকল মাস্কাৰাটো বিৰাটে ভাল মই পাৰ্সোনালি বিৰাট ভাল পাই আছো আৰু এতিয়া মই এই লোৱাৰ লেশত আই শ্যাডো পাৰ্টটো মই কমপ্লিট কৰি দিছো সো এতিয়া লাষ্টত মই ইউজ কৰিম লেকমিৰ লিপ কালাৰটো সো এটো শেডটো মই দি দিম স্ক্ৰিনত সো অলপ মেৰুন টাইপত হয় সো এইটোৱে কমপ্লিট মোৰ লুকটো এণ্ড অকণমান হাইলাইটাৰ মই আই এৰিয়াত যেটো কৰ্নাৰত তাতে মই ইউজ কৰিছো এণ্ড বিৰাট ভাল লাগে সেইখিনতে ইউজ কৰিলে সো এটা মোৰ এইখিনি লুক কমপ্লিট আৰু মই বহুত বেছি এক্সপাৰ্টটো নহয় বাট যি জানো যেনেকৈ জানো মই আপোনালোকক দেখাব চেষ্টা কৰিছো সো এতিয়া মোৰ এইখিনি মেকআপ কমপ্লিট আৰু এতিয়া মই আপোনালোকক লগ পাই আছো চেঞ্জ কৰি সো চাই থাকক এয়া মই ৰেডি হৈ গলো আৰু মই চুলিখিনি এটা বান বান্ধিছো আৰু লগাইছো এটা বিন্দি এণ্ড মই ডিঙিত পিন্ধিছো এটা কুণ্ডনৰ জুৱেলাৰী সেট যেটো চোকাৰ হয় বিৰাটে ভাল লাগে এনেকুৱা চোকাৰবিলাক আপোনালোকে ট্ৰাই কৰিব পাৰে শাৰীখন হল এটা ৰাষ্ট কাইণ্ড অফ কালাৰৰ আৰু বাকি পাৰীখিনিত আছে গোল্ডেন কালাৰ সো মই তাৰে লগত পেয়াৰিং কৰিছো এটা কপাৰ কাইণ্ড অফ কালাৰৰ ব্লাউজ এটা লগত যেটো অকমান শিমাৰী টাইপ অফ কাপোৰৰ হয় আৰু এনেকুৱা শাৰীবোৰ বিৰাট ভাল লাগে পিন্ধিলে এটা ৰয়েল লুক দিয়ে এটা ৰিচ লুক দিয়ে হেভি লুক দিয়ে সো আপোনালোকে পাৰ্টিত ট্ৰাই কৰিব পাৰে যদি আপোনালোকে শাৰী পিন্ধি ভাল পায় এনেকুৱা শাৰী ট্ৰাই কৰিব পাৰে এইখন মোৰ মাৰ শাৰী হয় এণ্ড মোৰ বিৰাটে ভাল লাগে শাৰীখন সো মই এনেকৈ কেতিয়াবা ট্ৰাই কৰোঁ কেতিয়াবা এনেকৈ মই পিন্ধো সো লুকটো বিৰাট ৰিচ আহে সো আপোনালোকেও এনেকুৱা শাৰীবোৰ ট্ৰাই কৰিব পাৰে I hope so আজি ভিডিওটো চাই আপোনালোকে ভাল পালে আৰু যদি অকমানো ভাল পালে তেন্তে লাইক শেয়াৰ কমেন্ট কৰিব আৰু যোন হলে ফাৰ্স্ট টাইম মোৰ চেনেলটোলৈ আহিছে বা ফাৰ্স্ট টাইম মোৰ ভিডিও চাইছে সাবস্ক্ৰাইব কৰি যাব নাপাহৰিব আৰু আমি আকৌ লগ পাম নেক্সট ভিডিও টিল দেন বাই বাই